하지만 헐 헝컷 뭐한 걸 빗어 본디 게메라 이 피스 노무니 거를 모랑길 달라고 살고 다를 শনিবাৰে পুৱা ধাননি পথাৰত বন্য হস্তীয়ে উপদ্ৰৱ চলোৱা দেখি হাতী খেদিবলৈ গৈছিল একাংশ লোক। সেই সময়তে মানুহলৈ চোঁচা ললে বন্য হস্তীয়ে। এই হিংসাকাৰী দৃশ্য বন্দী হ'ল কেমেৰা। অৱশ্যে হাতীৰ আক্ৰমণৰ পৰা প্ৰথম বিৰক্ষা পৰে এই ব্যক্তিগৰাকী। উল্লেখযোগ্য, বিগত সময়ছোৱাত এইদৰে নুমলীগড়ত বন্য হস্তীয়ে চলাই আহিছে সন্ত্ৰাস। আনহাতে কোকৰাঝাৰতো বনৰীয়া হাতীয়ে আক্ৰমণ চলাই গুৰুতৰভাৱে আহত কৰি তোলে বিনোদ বসুমতাৰী নামৰ এজন ব্যক্তিক। পথাৰত এৰাল দিয়া গৰু আনিবলৈ যাওঁতেই হাতীৰ আক্ৰমণৰ চিকাৰ হয় এইজন ব্যক্তি। মহেন্দ্ৰপুৰৰ গংগীয়া গাঁৱত ঘটিল এই ঘটনা। উল্লেখযোগ্য, অঞ্চলটোত যোৱা 3 ডিচেম্বৰতো বনৰীয়া হাতীৰ আক্ৰমণত নিহত হৈছিল এটি 5 বছৰীয়া কণমানি। ইফালে নগাঁও জিলাৰ চামগুৰিৰ ভিতৰুৱা অঞ্চলসমূহত যোৱা কিছুদিন ধৰি 9টাকৈ বন্য হস্তীয়ে উপদ্ৰৱ চলাই আহিছে। বন্য হস্তীৰ জাকটো খেদি পঠিয়াবলৈ সক্ষম হোৱা নাই বন বিভাগ। নিউজ ডেস্ক, নিউজ 18 অসম, নৰ্থ ইষ্ট। হাতী মানুহৰ সংঘাত, ভয়ংকৰ দৃশ্য বন্দী কেমেৰা। এই দৃশ্য নুমলীগড়ৰ মৰঙীৰ ঢলা কছাৰী পথাৰৰ। শনিবাৰে পুৱা ধাননি পথাৰত বন্য হস্তীয়ে উপদ্ৰৱ চলোৱা দেখি হাতী খেদিবলৈ গৈছিল একাংশ লোক। সেই সময়তে মানুহলৈ চোঁচা ললে বন্য হস্তীয়ে। এই হিংসাকাৰী দৃশ্য বন্দী হ'ল কেমেৰা। অৱশ্যে হাতীৰ আক্ৰমণৰ পৰা প্ৰথম বিৰক্ষা পৰে এই ব্যক্তিগৰাকী। উল্লেখযোগ্য, বিগত সময়ছোৱাত এইদৰে নুমলীগড়ত বন্য হস্তীয়ে চলাই আহিছে সন্ত্ৰাস। আনহাতে কোকৰাঝাৰতো বনৰীয়া হাতীয়ে আক্ৰমণ চলাই গুৰুতৰভাৱে আহত কৰি তোলে বিনোদ বসুমতাৰী নামৰ এজন ব্যক্তিক। পথাৰত এৰাল দিয়া গৰু আনিবলৈ যাওঁতেই হাতীৰ আক্ৰমণৰ চিকাৰ হয় এইজন ব্যক্তি। মহেন্দ্ৰপুৰৰ গংগীয়া গাঁৱত ঘটিল এই ঘটনা। উল্লেখযোগ্য, অঞ্চলটোত যোৱা 3 ডিচেম্বৰতো বনৰীয়া হাতীৰ আক্ৰমণত নিহত হৈছিল এটি 5 বছৰীয়া কণমানি। ইফালে নগাঁও জিলাৰ চামগুৰিৰ ভিতৰুৱা অঞ্চলসমূহত যোৱা কিছুদিন ধৰি 9টাকৈ বন্য হস্তীয়ে উপদ্ৰৱ চলাই আহিছে। বন্য হস্তীৰ জাকটো খেদি পঠিয়াবলৈ সক্ষম হোৱা নাই বন বিভাগ। নিউজ ডেস্ক, নিউজ 18 অসম, নৰ্থ ইষ্ট।